অন্ত পৰিল ৰাজ্য চৰকাৰৰ অমৃত কলহ যাত্ৰাৰ। সামৰণি অনুষ্ঠানলৈ নাহিল বিৰোধীৰ কোনো বিধায়ক। চৰকাৰে নিমন্ত্ৰণ জনোৱাৰ পিছতো নাহিল এজনো বিধায়ক। সমালোচনাৰ মাজেৰে বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে সামৰণি পৰিল ৰাজ্য চৰকাৰৰ অমৃত কলহ যাত্ৰাৰ। গায়ন বায়নকে ধৰি বিভিন্ন সাংস্কৃতিক পৰম্পৰাৰে বিভিন্ন স্থানৰ পৰা কলাক্ষেত্ৰলৈ অনা হ'ল কলহসমূহ। কিন্তু চৰকাৰে নিমন্ত্ৰণ জনোৱাৰ পিছতো এই কাৰ্যসূচীত উপস্থিত নাথাকিল বিৰোধীৰ এজনো বিধায়ক। তাকে লৈ খুব মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিৰোধী বিধায়কৰ এনে আচৰণক লৈ মন্ত্ৰীজনৰ স্পষ্ট মত, এতিয়াৰে পৰা বিৰোধী বিধায়কৰ অনুৰোধত কাম নকৰে মন্ত্ৰীয়ে। সমষ্টি উন্নয়নৰ বাবে চৰকাৰী বিভাগৰ মতেহে কৰিব কাম। আমালোকে তেওঁলোকক ৰাস্তা লাগে, কিবা লাগে, আমি চৰকাৰ ছিষ্টেমত কৰিম। আমি চৰকাৰ ছিষ্টেমত ডেফিনেটলি অসমৰ কৰিম, কিন্তু কংগ্ৰেছ বিধায়কৰ সুপাৰিশত একো নকৰোঁ। লগতে পীযুষ হাজৰিকাই ক'লে, চৰকাৰী অনুষ্ঠানত উপস্থিত নথকাৰ বাবে এতিয়াৰে পৰা চৰকাৰী অনুষ্ঠানত বিৰোধী বিধায়কক নিমন্ত্ৰণ জনোৱাৰ প্ৰয়োজন নাই। গতিকে তেওঁলোক চৰকাৰী কাৰ্যসূচীলৈ নাহে আৰু ঠিকা কাৰ মতে দিব লাগিব, তেওঁলোকে সুপাৰিশ কৰিব। তেওঁলোকৰ সমষ্টিত ঠিকা কাৰবণ্টন দিব লাগিব, সুপাৰিশ কৰিব। কোনটো ৰাস্তা বনাব লাগিব, সুপাৰিশ কৰিব। এইটো দুমুখীয়া চৰিত্ৰ হ'ব নোৱাৰে। অসমৰ উন্নয়ন খণ্ডকে ধৰি পৌৰ নিকায়ৰ পৰা সংগ্ৰহ হোৱা 540টা অমৃত কলহ পুৱাই লৈ অনা হয় শংকৰদেৱ কলাক্ষেত্ৰলৈ। ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়াৰ উপস্থিতিৰে হোৱা অনুষ্ঠানৰ জৰিয়তে একোটাকৈ অমৃত কলহ পঠোৱা হ'ব দিল্লী আৰু গহপুৰলৈ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতি মালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অন্ত পৰিল ৰাজ্য চৰকাৰৰ অমৃত কলহ যাত্ৰাৰ। সামৰণি অনুষ্ঠানলৈ নাহিল বিৰোধীৰ কোনো বিধায়ক। চৰকাৰে নিমন্ত্ৰণ জনোৱাৰ পিছতো নাহিল এজনো বিধায়ক। সমালোচনাৰ মাজেৰে বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে সামৰণি পৰিল ৰাজ্য চৰকাৰৰ অমৃত কলহ যাত্ৰাৰ। গায়ন বায়নকে ধৰি বিভিন্ন সাংস্কৃতিক পৰম্পৰাৰে বিভিন্ন স্থানৰ পৰা কলাক্ষেত্ৰলৈ অনা হ'ল কলহসমূহ। কিন্তু চৰকাৰে নিমন্ত্ৰণ জনোৱাৰ পিছতো এই কাৰ্যসূচীত উপস্থিত নাথাকিল বিৰোধীৰ এজনো বিধায়ক। তাকে লৈ খুব মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিৰোধী বিধায়কৰ এনে আচৰণক লৈ মন্ত্ৰীজনৰ স্পষ্ট মত, এতিয়াৰে পৰা বিৰোধী বিধায়কৰ অনুৰোধত কাম নকৰে মন্ত্ৰীয়ে। সমষ্টি উন্নয়নৰ বাবে চৰকাৰী বিভাগৰ মতেহে কৰিব কাম। আমালোকে তেওঁলোকক ৰাস্তা লাগে, কিবা লাগে, আমি চৰকাৰ ছিষ্টেমত কৰিম। আমি চৰকাৰ ছিষ্টেমত ডেফিনেটলি অসমৰ কৰিম, কিন্তু কংগ্ৰেছ বিধায়কৰ সুপাৰিশত একো নকৰোঁ। লগতে পীযুষ হাজৰিকাই ক'লে, চৰকাৰী অনুষ্ঠানত উপস্থিত নথকাৰ বাবে এতিয়াৰে পৰা চৰকাৰী অনুষ্ঠানত বিৰোধী বিধায়কক নিমন্ত্ৰণ জনোৱাৰ প্ৰয়োজন নাই। গতিকে তেওঁলোক চৰকাৰী কাৰ্যসূচীলৈ নাহে আৰু ঠিকা কাৰ মতে দিব লাগিব, তেওঁলোকে সুপাৰিশ কৰিব। তেওঁলোকৰ সমষ্টিত ঠিকা কাৰবণ্টন দিব লাগিব, সুপাৰিশ কৰিব। কোনটো ৰাস্তা বনাব লাগিব, সুপাৰিশ কৰিব। এইটো দুমুখীয়া চৰিত্ৰ হ'ব নোৱাৰে।
অসমৰ উন্নয়ন খণ্ডকে ধৰি পৌৰ নিকায়ৰ পৰা সংগ্ৰহ হোৱা 540টা অমৃত কলহ পুৱাই লৈ অনা হয় শংকৰদেৱ কলাক্ষেত্ৰলৈ। ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ উপস্থিতিৰে হোৱা অনুষ্ঠানৰ জৰিয়তে একোটাকৈ অমৃত কলহ পঠোৱা হ'ব দিল্লী আৰু গহপুৰলৈ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।